নৱ নিৰ্বাচিত সাংসদ দুয়োগৰাকী আছিল আৰু ৰাজ্যসভাৰ সাংসদ বৈশ্য ডাঙৰীয়া আৰু ৰণগুড়া নাৰ্জাৰী ডাঙৰীয়া আছিল তো আমি নিৰ্বাচনৰ পিছত এনেকৈ মুখামুখি হোৱা নাই দৌৰা দৌৰিকৈ গুৱাহাটী আহিলোঁ আমাৰ প্ৰাৰ্থীকেইজনেও লগ পালে আমি তেখেতকো ধন্যবাদ আৰু অভিনন্দন যাচিলোঁ কাৰণ যোৱা নিৰ্বাচনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে যিমান কষ্ট কৰিলে প্ৰাৰ্থীসকলক জিকাবৰ কাৰণে মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলক তেখেতৰ কষ্টৰ ফলত আৰু কেউটা দলৰ কৰ্মকৰ্তাসকলৰ প্ৰচেষ্টাত ৰাইজৰ আশীৰ্বাদ সহযোগিতাত চৈধ্যখনৰ ভিতৰত এঘাৰখন আসন পাবলৈ মিত্ৰ দল এন ডি এ সক্ষম হ'ল তেখেতক অভিনন্দন চাইছিলোঁ তাৰপিছতে আমি ইয়ালৈকে গ'লোঁ তাত সংসদীয় দলৰ সভাপতি হিচাপে তেখেতৰ নামটো প্ৰস্তাৱ কৰিলে ৰাজনাথ সিং ডাঙৰীয়াই বাকী সকলোৱে সমৰ্থন জনাইছে এজনৰ পাছত আনজন আৰু মিত্ৰ দল যিবিলাক ঘটক দল আছে বা সহযোগী দল সকলোৰে সহযোগত সকলোৰে সমৰ্থনত তাতে এম পি সকল আছে নৱ নিৰ্বাচিত এইটো গৃহীত হ'ল আৰু চৰকাৰ গঠনৰ দাবীৰে আমি ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰিলে আমি দুয়োগৰাকী এতিয়া ৰাষ্ট্ৰপতি ভৱনৰ পৰাই আহিছোঁ তাত নাড্ডা ডাঙৰীয়া অমিত শ্বাহ ডাঙৰীয়া যি আৰু ৰাজনাথ সিং ডাঙৰীয়া চন্দ্ৰবাবু নাইডু ডাঙৰীয়া নীতিশ কুমাৰ ডাঙৰীয়াকে ধৰি আৰু যিবিলাক সহযোগী দল আছিল মিত্ৰ দল মিত্ৰ দলৰ নেতাসকল গৈছিল হয় হয় নাই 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 চাওক তেনেকুৱা ওলোৱাও আমি শুনা নাই আপোনালোকেও শুনিছে এই বিষয়বিলাক এইটো হৈছে দেশৰ প্ৰধানমন্ত্ৰীৰ সম্পূৰ্ণ ডিছক্ৰিপশ্যন মন্ত্ৰীসভাত কাক ৰাখিব নাৰাখিব তথাপি ইয়াত যিহেতু এন ডি এৰ চৰকাৰ হ'ব আৰু মোদী ডাঙৰীয়াই এন ডি এৰ প্ৰধানমন্ত্ৰী হ'ব এন ডি এ চৰকাৰখনৰ স্বাভাৱিকতে সকলো দলৰ যিবিলাক ইচ্ছা বা সকলো দিশ চালি জাৰি চাই ডেফিনেটলি কৰিব বাকী কিবা ক'বলগীয়া থাকিলে আমি ডেফিনেটলি আমি পাতিম এতিয়া তেনেধৰণৰ কোনো কথা আমি কোৱা নাই বা আলোচনা হোৱা নাই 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 কোনো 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 ধৰণৰ এনে কথা আলোচনাত আলোচনা হোৱা নাই আমি অংশ লোৱা নাই চাওক চৰকাৰখন গঠন হ'ব দিয়ক তেওঁলোকেতো কথা কৈয়ে চলিব লাগিব কাৰণ চৰকাৰ গঠন কৰিম বুলিয়ে ভাবিছিলে কৈছিলেও তেনেধৰণেৰে সপোন দেখাইছিলে গতিকে এতিয়াতো নহ'ল এইবিলাক কথা আমাৰ ওপৰতে ঠেলিব লাগিব তেওঁ কাৰণে কি ক'লো